আজি মোৰ জন্মদিন বুলি ঘৰতে অলপ সৰুকৈ জন্মদিনৰ আয়োজন কৰিলোঁ আৰু মই সৰু ল'ৰা ছোৱালীৰ দৰে বাৰ্থডে বুলি খুব এক্সাইটেড হওঁ। আমি বাৰ্থডেত কাৰোবাৰ পৰা ছাৰপ্ৰাইজ পালেও নাপালেও নিজৰ বাৰ্থডেটো নিজৰ সদায় স্পেচিয়েল হয় নহয় জানো? তেন্তে আহকচোন ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। ৰাতিপুৱা উঠি অকণমান স্কিন কেয়াৰ কৰিলোঁ। তাৰ পিছত মই মোৰ দিনটোৰ শুভ আৰম্ভণি আমাৰ ঘৰৰ ওচৰৰে শিৱ মন্দিৰত গৈ তেওঁৰ আশীষ লৈ কৰিলোঁ। তাতে আৰু আজি খুবেই ভাল দিন হয় কিয়নো আজি শাওণ মাহৰ দ্বিতীয়টো সোমবাৰ হয় আৰু সেইবাবে আজি মই ব্ৰতো ৰাখিছোঁ আৰু মোৰ বাৰ্থডে বুলি আজি মই নিজেই নিজৰ কেকো বনাম। সেয়ে মন্দিৰৰ পৰা আহি কেক বনোৱাত লাগি গ'লোঁ আৰু মই 2টা কেক বনালোঁ। প্ৰথমতে ভাবিলোঁ এটা কেকে বনাম, তাৰপিছত ভাবিলোঁ যে নাই মই চকলেট কেকো বনাম। আগতে যে স্কুলত থকা সময়ত মই কেতিয়াও মোৰ বাৰ্থডে বুলি চকলেট দিব পোৱা নাছিলোঁ কিয়নো মোৰ বাৰ্থডে সদায় ছামাৰ ভেকেশ্যনত পৰি যায় যাৰ বাবে মোৰ বিৰাট খং উঠিছিলে। কিন্তু তথাপিও মই কেতিয়াবা 1 তাৰিখে আগষ্টৰ হ'লেও চকলেটৰ টেমা 2টা লৈ গৈ লগৰবোৰক টিফিন টাইমত ভগাই দিছিলোঁ। সেইবোৰ দিনলৈ মনত পৰে। বাৰু যা নহওক, তাৰপিছত অকণমান ফ্ৰেছ হৈ ল'লোঁ। দেন আবেলি মায়ে ঘৰতে গোসাঁই ঘৰত শৰাই এখন আগবঢ়ালে আৰু লগতে পায়সো বনালে। সেইখিনি সময়তে ময়ো কেক কাট কৰি 2 কপিমান ফটো উঠি ল'লোঁ। তাৰপিছত আটাইকে প্ৰসাদ ভগাই দিলে আৰু লগতে পায়স আৰু মই বনোৱা কেকো। এই আটাইবোৰ কাম শেষ হোৱাৰ পিছত মই ডিনাৰ বনোৱাত লাগি গ'লোঁ আৰু ডিনাৰত বনালোঁ বুটৰ দাইল, চাহী পনীৰ আৰু ভেজ পোলাও। আটাইখিনি মোৰ ফেভৰেট হয় আৰু মই মোৰ সোৱাদ অনুসৰিয়ে বনালোঁ। এনেকৈয়ে মই মোৰ ঘৰতে ঘৰৰ মানুহখিনিৰ লগতে নিজৰ স্পেচিয়েল দিনটো চেলিব্ৰেট কৰিলোঁ। তেন্তে আজিলৈ আহিছোঁ, বাই বাই।